जाने मेरे जाने मन, बचपन के प्यार हमें भूल नहीं जाना रे। प्यार करो तो ऐसा करो जो जिंदगी भर याद रहे, और दो दिन के प्यार करके क्या फायदा, तू दो दिन में मिट जाए। हेलो नमस्कार, वेलकम टू माय चैनल। आज इने को एटा जगह जा माने जितो जगह ने कि ओनली गावलिया मनरे भरा हेखोन होइसे एखोन नुटुन रे आमी एटा जाबोले रेडी होइसु यसु राजुबुरु पुरा रेडी टू फट आमी जामिता बिसि दूर न होइखोन दे आमार ठीक लगते आसे आमी हे कारणे साइकल लय जाम साइकल रेडी कर थैछु তেল ভরাব আছে বর্তমান আহি পাই যাম লগতে আমি তারপিছত দেখাইছো আপোনালোক যিটো আছিল নতুন এখন দেখত যোৱাৰ কথা সেইটো ইয়াতে দেখুওৱা হ'ব কোনখন নো দেখ আপোনালোকৰ চাই থাকক বাৰু দোকানে থাকিব লাগিব আর আমার হেলিকপ্টারখানে তেল ভরাব যাইছো বর্তমান তেল পুরা শেষ হয়ে গেছে খতম খতম এইখন হয়েছে অসমের এখন অন্যতম দেশ আর এখন পৃথিবীর এক অন্যতম রোহানীসকলে ইয়া ভুঁই রয়েছে এখন নহলে আমি সকলে লগনে রাখি থাকিব লাগিব আর এয়া রোহানীসকল কিবা কব সাকে কেনেকুয়া লাগিছে ভুঁই রয়ে
আজি শেষ হব না বাৰু আজি বতৰ ভাল ডাৱৰীয়া বতৰ ৰুই ভাল পাইছে বোলে জহা ধানৰ খেতি আৰু সকলোৱে জানে আমি এইখন নহ'লে চলিব নোৱাৰো লম ড্ৰোনশ্বট মোবাইলেৰে কেনেকুৱা দেখা হ'ব ছাৰ এইফালে পুৰণি ধাননি পথাৰ আৰু এইফালে ৰাস্তা কেনেকুৱা লাগে আপোনালোকে উপভোগ কৰিব মই এটা মোবাইলেৰে ড্ৰোনশ্বট ল'বলৈ চেষ্টা কৰিম পেচা যিটো সকলোৱে নোৱাৰে চবকে বস্কে বাদ নিয়ে কিন্তু হিন্দীত কৈ নহয় চবকা বস্কা বাদ নিয়ে আৰু কিছুমানে ভাবে অতি সহজ এবাৰ যেতিয়া কঠীয়া তুলিত বা ডবলত আহে নাঙলত ঘূৰি এবাৰ পথাৰ ঘূৰে তেতিয়াহে গম পায় খেতি কৰাটো কিমান টান কাম আৰু হেল হে গাইজ দেখাও কিতনা আচ্ছা নজৰা হৈ पूरा टंगला जाता है और इधर इधर जाएगा तो पूरा दिमाग उसे निकलता है हम लोग अभी आ रहा है ऐसे ही घूमने फिर क्या बोलो यार कुछ नहीं निकलते क्योंकि ये ही मेरा पहले वीडियो है और आएगा दूसरे वीडियो में थोड़ा आएगा तीसरे में थोड़ा आएगा मैंने कोई आ ही देखी वो इधर पीछे रहता नतून वीडियो और आज बोतर तो इमान फल से गरम ना है ফেনৰ হাৱা নালাগে বঢ়িয়া বতাহ আহি আছে ইফালে বতাহ আহি আছে ইফালে বতাহ আহি আছে আৰু ইফালে খালী পথাৰ ধাননিৰে ভৰপূৰ সেউজীয়া আকাশ নহয় মানে আজি আকাশখন পূৰা চাবলৈ গ'লে পূৰা বগা বগা হৈ পৰিছে আৰু ক'লা হৈ পৰিছে তো আজিলৈ ভিডিঅ'টো ইমানে যদি ভাল লাগিল লাইক কৰিব ছাবস্ক্ৰাইব কৰিব এণ্ড শ্বেয়াৰ কৰিব আগলৈ ভিডিঅ' মিলোগে অ'কে বাই বাই